हेलो फ्रेंड्स की खबर आपनालोकर खबर निश्चय भाल मोर खबरो भाल मैं आज एटा कचोरी रेसिपी লৈ আহিছো तो कचोरीटोर कारणे मैं याते लैसो आटा आरु याते सुजी मैं याते सुजी दि दिम सुजीटो खास्ता होवार कारणे मैं दिम आरु कचोरीर भितरत जितु मसला दिब लागे तार कारणे मैं याते लैसो मुगर दालिखिनि भिजाइ राखिसिलो बहुत समय तो याते लैसो अलप आदा याते किसमिस काटि लैसो एया बादामखिनि मैं अलपमान भाजी पेলাই अलप भाঙি लम एया धनिया गुटी एया लैसो सफ एया जीरा आरु एया मैं ब्लैक पेपार माने गुरमरिच मैं अलप बटी लैसो এইখিনিয়ে এতিয়া এইখিনি ভাজি লম তো ভিডিওটো আগলৈকে চাব বুলি মই আশা কৰিলো এতিয়া মই আটা আৰু সুজিখিনিত নিমখ চিনি অলপ আৰু ৰিফাইন তেল দি ধুনিয়াকে এটো হানি পেলাই অলপ সময় ৰাখি দিম তো মই এইখিনি হানি আছো তাৰ পিছত আপোনালোকক দেখুৱাই থাকিম এ মই ডটো বনাই ললো ইয়াতে চিনি কলা নিমখ অলপ বগা নিমখ দিছো আৰু অলপ ৰিফাইন তেল দি ধুনিয়াকে এটো হানি লৈছো অলপ গৰম পানীৰে তো এতিয়া মই অলপমান এইখিনি ৰেষ্ট কৰিব দিম অলপ ঢাকি থৈ দিম মই এতিয়া এইখিনি ঢাকি পেলাই মছলাখিনি ৰেডি কৰো ইয়াৰ ভিতৰত হুমাই দিয়া যিখিনি মছলা এয়া মই প্ৰথমতে বাদামখিনি ভালকে ভাজি লম ভাজি পেলাই এইখিনি মই গুৰি কৰি লম তাৰ পিছত ধনিয়া সফ আৰু জিৰাখিনি ধুনিয়াকে ভাজি পেলাই অলপ মই ভাঙি লম তো আগলৈ আপোনালোকক দেখুৱাই থাকিম মই বাদামখিনি ভালকে ভাজ খাই গৈছে এতিয়া মই নমাই দিম এতিয়া কেৰাহীত মই দি দিলো ধনিয়া গুটি ধনিয়াখিনি অলপমান ভাজ খাই গৈছে এতিয়া মই সফখিনি দি দিম আৰু জিৰাখিনিও একেলগে মই দি দিম এইখিনি ধুনিয়াকে ভাজ খাই গৈছে এতিয়া মই নমাই দিম এতিয়া কেৰাহীত মই অলপমান সৰিয়হৰ তেল দি ললো এয়া তেলখিনি গৰম হৈ গৈছে ইয়াতে মই এটা শুকান জলকীয়া দি লম এতিয়া মই ইয়াতে দিম আদাখিনি ভাজ খালে মই ইয়াতে দালিখিনি দি দিম এতিয়া মই ইয়াতে দিম নিমখ আৰু হালধি এয়া হালধি এতিয়া মই ইয়াতে দিম বাদামখিনি গুৰি কৰি ৰাখিছিলো এইখিনি দি দিম ইয়াতে মই এতিয়া দিম এয়া কিসমিস আৰু মই যিখিনি ব্ল্যাক পেপাৰ গুৰি কৰি ৰাখিছিলো সেই দি দিলো ইয়াতে দিম মই অলপমান শুকান জলকীয়াৰ গুৰি আৰু অলপ গৰম মছলা আৰু ইয়াতে যিখিনি জিৰা ধনিয়া আৰু সফৰ মই গুৰি কৰি ৰাখিছো ধুনিয়াকে ভাজি পেলাই এইখিনিও দি দিলো এইখিনি হৈ গৈছে এতিয়া মই নমাই দিম এ মই এতিয়া কচুৰি কেইটা বনাই লম তো এনেকে লৈছো অলপমান আটা ইয়াতে এনেকে ভৰাই দিম ভৰাই দি পেলাই এটো বন্ধ কৰি দিম মই একদম সৰু সৰুকে বনাইছো আপোনালোকে ইচ্ছা কৰিলে ডাঙৰ ডাঙৰকে বনাব পাৰে তো এনেকে মই গটেকিটা বনাই লম বনাই লৈ পেলে ভাজি আপোনালোকক দেখুৱাই আছো এয়া মই এনেকে গটেকিটা ভাজি লম একদম তেলখিনি ভালকে গৰম কৰি পেলাই মই একদম সিম কৰি দিছো গেছটো যেনিখিনি মছমছীয়া হৈ উঠে ভাজতে তো এনেকে মই বহুত কিবাৰ উলটাই পেলাটাই ভাজি লম কৰকৰিয়াকে
এয়া কচৰিকেইটা ধুনীয়াকৈ ভাজ খাই গৈছে মই নমাই দিলোঁ আৰু ইয়াতেও ভাজ খাই আছে এইকেইটা এয়া হৈ গ'ল কচৰি ৰেডি তো আপোনালোকৰ এই ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে প্লিজ কমেণ্ট কৰি জনাবচোন মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে থেংক ইউ